हेलो फ्रेंड्स, गुड मॉर्निंग, वेलकम टू माय यूट्यूब चैनल। आज मैं एटा अति सुंदर रेसिपी आपनालोकर आगत शेयर करिछो। मुगा लेटा लैछो, लेटाखिनि 5 मिनिट समय धुनियाके बॉइल कइलम आरो तार पिसत मैं इयार कभार टु हेड एरुवाम। होइ गल बॉइल करा। एतिया मैं एखिनि अकमान ठंडा हब दिलु। এতিয়া মই লাহে লাহে ইয়াৰ কভাৰখিনি এৰুৱাই লৈছোঁ। এটা এটাকৈ এখন কেঁচি সহায়ত কাটি কাটি মই কভাৰটোপা এৰুৱাই এৰুৱাই লৈছোঁ। ভালকৈ চাফা কৰি ল'ব, বহুত লেতেৰা থাকে ভিতৰত। ভিতৰত থকা কলা কলা যিবিলাক অংশ সেইবিলাক আঁতৰাই আঁতৰাই দিব। ধুনীয়াকৈ গোটেইখিনি মই চাফা কৰি ল'ম। অলপ সময় দরকার হয়, কিন্তু খাবলে তো বহুত টেস্টি আর ইয়াত বহুত পরিমাণের প্রোটিন থাকে। এই আমার ধুনিয়াকে গুটিকিটা সাফা করে ললো আর যু লেতেরা লেতেরা আসলে কলা কলা সেবিল সব আঁতরাই ললো আর মাঝে মাঝে এটা এটা কাট দি লৈছো যাতে মশলাটো ধুনিয়াকে সোমাই যায়। এতিয়া মই এসামুচ ময়দা আর হালধি অকমান আর অকমান নিমখ লৈছো। এতিয়া মই ইয়াত অকন অকন মশলা এড করিম। ইয়াত প্রথমতে মই দিলো ধনিয়া পাউডার আধা চামচ, রেড চিলি পাউডার আধা চামচ দিলো আর লাস্টত অকমান গরম মশলা দি দিছো। গরম মশলার পরিমাণটা কমাই লৈছো। এতিয়া ধুনিয়াকে মিলাই ললো গোটেইখিনি। এতিয়া এখন কেরাহিত অকমান রিফাইন অয়েল দিছো। তেলখিনি বেছিকে গরম হব নিদিব, কারণ কেলে প্রথমতে যদি আপনি গরম তেলত ফ্রাই কৰি দিয়ে ভিতরটো ভালকে নিহিজিব। আর আমি লেটাখিনি ধুনিয়াকে ফালি লওয়ার কারণে ইয়ার মশলাটো ভিতরলৈকে সোমাই যাব। এতিয়া মই কম জুই প্রথমতে ভাজি লম। জুইটো আপোনালোকে যদি বহাই দিয়ে তেতিয়া অকল বাহিৰৰ চাইডটো কভাৰটোহে মানে মচমচীয়া হ'ব, ভিতৰখিনি আপোনালোকে ভালদৰে সিজা নাপাব। এতিয়া মাজে মাজে লৰাই লৰাই দিছোঁ। এইখিনি বহুত মচমচীয়াকৈ ফ্ৰাই কৰি ল'ব লাগিব। এইখিনি ধুনীয়াকৈ ফ্ৰাই কৰা হৈ গৈছে। এয়া ধুনীয়া মচমচীয়াকৈ হৈ গ'ল। আৰু এতিয়া মই ইয়াত নৰসিংহ পাত অলপমান দি দিছোঁ। নৰসিংহ পাতখিলাই ধুনীয়াকৈ ভাজি ল'ম। এতিয়া আপোনালোকে যদি ইয়াত পিঁয়াজ এড কৰিব বিচাৰে কৰিব পাৰে। মই এইখিনি মচমচীয়াকৈ ফ্ৰাই কৰিবৰ কাৰণে পিঁয়াজ নহৰু আদা একো এড কৰা নাই। এইখিনি পূৰা ক্ৰিস্পি হ'ব লাগিব আৰু এনেকৈ খাই বেছি ভাল লাগে। আপোনালোকে পিঁয়াজ নহৰু আদা এড কৰিব পাৰে, কিন্তু মই এনেকৈয়ে প্ৰায় বনাই থাকোঁ আৰু সেইকাৰণে শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ লগত। যদি ৰেচিপিটো ভাল লাগিলে তেনেহ'লে ভাল ভাল কমেণ্ট পাম বুলি আশা ৰাখিলোঁ। আৰু যিসকল নতুন ভিউ আছে মোৰ চেনেলটো চাব, প্ৰথমতে ছাবস্ক্ৰাইব কৰি ল'ব। এয়া হৈ গ'ল। ইয়াৰ চাউণ্ডটো আপোনালোকে শুনিলেই গম পাই যাব, পূৰা মচমচীয়া হৈ গ'ল। এনেকৈ খাবলৈ বহুত টেষ্টি হয় আৰু সৰু ল'ৰা ছোৱালী খালেতো ভালেই, কাৰণ কেলে ইয়াত বহুত পৰিমাণৰ প্ৰ'টিন থাকে। আমাৰ ৰেডি হৈ গ'ল মুগা লেটাখিনি। এনেকৈ ভাজি খাবচোন, আৰু যিসকলে নাই খোৱা এবাৰ ট্ৰাই কৰিব আৰু বাৰে বাৰে আপোনালোকৰ খাব মন যাব। এনেকৈ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোলৈকে মোৰ ধন্যবাদ থাকিল। এনেকৈ সদায় ছাপোৰ্ট কৰি থাকিব বুলি আশা ৰাখিলোঁ আৰু নতুন নতুন ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আজিলৈ আহিলোঁ।
থেংক ইউ।